নিশা তেজপুৰ মহাভৈৰৱ দৈনিক বজাৰত অগ্নিকাণ্ড, ভস্মীভূত বজাৰৰ 500খনকৈ দোকান সম্পূৰ্ণৰূপে ভস্মীভূত, শাক পাচলি আৰু মাছৰ বজাৰ শ্বৰ্ট চাৰ্কিটৰ ফলতেই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ। অগ্নিনিৰ্বাপক বাহিনীৰ সহায়ত নিৰ্বাপন কৰা হয় জুই। এই বজাৰৰ মিজাংকয়ে ফোন কৰিছে, পাকিস্তান খেলছে আছিলে নেকি, সি চাইছে আপোনাৰ ধোঁৱা ওলাই আছে, ধোঁৱা ওলাই থাকোঁতে মোক ফোন কৰিলে। ফোন কৰোঁতে মই চালোঁ যে চাই মানে লৰালৰি কৰি একদম শ্বাৰ্ট পেণ্টটোত দৌৰি আহিলোঁ স্কুটিটো লৈ। আহি চাইছোঁ শ্বাৰ্ট মানে অমৰৰ দোকানটোত পূৰা ভিতৰটো পূৰা জ্বলি গৈ আছে, ভিতৰৰ ফালৰ পৰা বাহিৰৰ পৰা দিছোঁ এখানে ভিতৰটো পূৰা জ্বলি আছে। এইটো মহাভৈৰৱ বজাৰ, এইটো মহাভৈৰৱ বজাৰ, মহাভৈৰৱ দিল্লী বজাৰ। কিমান ইয়াতে প্ৰায় প্ৰায় জুই লাগি আছে, কিমানখনমান দোকান চলিছে, কিমানখন দোকান চলিছে? দোকানটো বা প্ৰায় 12x12 ৰুম হ'ব। কি কাৰণে কিবা গম পাইছিলোঁ? এইটো মোৰ হিচাপত এতিয়া এইটো ক'ব নোৱাৰি, শ্বৰ্ট চাৰ্কিটো হ'ব পাৰে, কোনোবা লগাই দিব পাৰোঁ। ষ্টাৰ্টিংটো অমৰৰ দোকানৰ পৰা হৈছে, ইফালে লগতে ৰঞ্জিত দত্তৰ দোকানটো আছে, তাতো লাগিছে চব্জি দোকান এখন দুখন জ্বলে, এইটো গৌৰাঙ্গ দত্ত, গৌৰাঙ্গ দত্তৰ আৰু এইটো আৰু এটা চব্জি দোকান, সেইটো জ্বলিলে পূৰা। আৰু আমাৰ পুৰণা যিটো মিউনিচিপালিটিৰ ঘৰ আছিলে, সেই শুকান ঘৰটোত পূৰা কাঠবিলাক জ্বলিছে, মানে আগতো স্প্ৰেড তেনেকৈ আমাৰ জুইটো স্প্ৰেড হৈয়ে আছে।